নমস্কার, আজিৰ ভিডিঅ'টোত আমি এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ড্ৰাইভাৰ পদৰ বাবে অনুষ্ঠিত কৰা 11 ছেপ্টেম্বৰৰ কুৱেশ্যন পেপাৰৰ মেথছৰ কুৱেশ্যনছখিনি আলোচনা কৰিম। প্ৰথম কুৱেশ্যনটোলৈ আহিছোঁ। দুটা সংখ্যাৰ অনুপাত 3:5 হ'লে সংখ্যা দুটাৰ পূৰণফলটো দি আছে 135। এতিয়া সৰু সংখ্যাটো কি, এইটো বাছি উলিয়াব দিছে। তো সংখ্যা দুটা দিয়া নাই আমাক, ইয়াত অনুপাতটো দি আছে। অনুপাতটো দি আছে 3:5, গতিকে 3x ধৰিম আমি এটা সংখ্যা আৰু এটা সংখ্যা ধৰিম 5x। এতিয়া সংখ্যা দুটা পূৰণফল কৈছে, পূৰণফল কিমান হ'ব, এই দুইটা সংখ্যা পূৰণ কৰিলে পাম বুলি কৈছে 135। তো এতিয়া 3x×5x কৰিলে হ'ব 15x², ডাইৰেক্টলি কৰিব পাৰি, অকণমান দীঘলকৈ কৰি দেখুৱাইছোঁ যাতে বুজাত সুবিধা হয়। নেক্সট আমি ইয়াতে x² যদি ৰাখোঁ তেনেহ'লে 15টো ইয়াৰে তলত যাব। তো 135ৰ তলত 15 আহিলে 5ৰে কাটিলে এইটো কিমান হ'ব, 5×3=15, ইয়াতে 5 হ'ব, 5×2=10, 27। তো 3ৰে আকৌ 27ক কাটিলে হ'ব 9, অৰ্থাৎ x² মানে আমি পালোঁ 9। এতিয়া এক্স মানে কি হ'ব, x² মানে যদি 9 হয় x=টো হ'ব 3। তো x=3 হৈ গ'ল। এতিয়া আমাক সুধিছে যে সৰু সংখ্যা, তো সৰু সংখ্যাটো কি হ'ব, ইয়াতে 3x হ'ব, আৰু যদি ডাঙৰ সংখ্যাটো হ'লহেঁতেন তেতিয়া 5x ধৰিব লাগিলেহেঁতেন। এতিয়া সৰু সংখ্যাটো 3x, অৰ্থাৎ এক্স মানে 3×3=9 হ'ব, কাৰেক্ট এনচাৰ অপশ্যন বি। আৰু যদি ডাঙৰটো সুধিলেহেঁতেন তেতিয়া 15টো কাৰেক্ট এনচাৰ হ'লহেঁতেন। ইয়াতে কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি 9, সৰু সংখ্যাটো হ'ব 9 আৰু 3 ডাঙৰ সংখ্যাটো হ'ব 15, আৰু এই দুটা পূৰণ কৰিলে আমি 135 পাম। ঠিক আছে, নেক্সট কুৱেশ্যনটো লৈছোঁ। ইয়াতে সংখ্যা এটা দিয়া আছে, এই সংখ্যাটোক ভগ্নাংশত প্ৰকাশ কৰিব দিছে, এইটো ফ্ৰেকশ্যনত নিব দিছে। 0.23 ইয়াতে ওপৰত বাৰ আছে, যদি ইয়াতে বাৰডাল নাথাকিলেহেঁতেন তেতিয়াহ'লে কি হ'লে, প্ৰথম যিটো দিয়া আছে 23/100 হ'লহেঁতেন। কিন্তু ইয়াতে যেতিয়া বাৰ থাকে তেতিয়া কেনেকুৱাকৈ কৰিব লাগে, ইয়াৰে গোটেইখিনি ৰুলৰ বিষয়ে আমি এটা ভিডিঅ' আগবঢ়াইছিলোঁ। ভিডিঅ' যদি চোৱা নাই লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে, এইটো চাই ল'ব, এইটো আছিলে সেইটো। ইয়াতে চাওক, পইণ্টৰ পিছত দুটা সংখ্যা আছে, দুইটাতে বাৰ আছে, এনেকুৱা হ'লে কি লিখিব লাগে, আমি ওপৰত যিটো সংখ্যা আছে এইটো গোটেই লিখিব লাগিব 2, 3, আৰু তলত কি লিখিব লাগিব, বাৰ কেইটাৰ ওপৰত আছে সেইটো লিখিব লাগিব, সেই ইমানটা 9 হ'ব, অৰ্থাৎ 23/99 হ'ব। এইটো হ'ব অপশ্যন বি কাৰেক্ট এনচাৰ, 23/99। গোটেইখিনি ৰুল এইটো ভিডিঅ'ত, ইয়াত আগত যিটো ভিডিঅ' আছে এইটোত দেখুৱাইছে, তো চাই ল'ব এইখিনি, যিসকলে DHSৰ এক্সাম দিব তো তেওঁলোকৰ কাৰণে এই কুৱেশ্যনছখিনিয়ে সহায়ক হ'ব। নেক্সট কুৱেশ্যনটো লৈছোঁ। এইটোত দিয়া আছে অমিল সংখ্যাটো বাছি উলিয়াব দিছে, 5, 7, 11, 17, 23, 35, 47। ইয়াৰ এনেকুৱা ধৰণৰ যেতিয়া ছিৰিজ থাকে তেতিয়া আমি ছিৰিজৰ বিষয়ে বিভিন্ন কুৱেশ্যন আলোচনা কৰিছিলোঁ। তো ইয়াতে প্ৰথমতে ডিফাৰেঞ্চবিলাক চাব লাগিব আমি, 5 আৰু 7ৰ মাজত ডিফাৰেঞ্চটো হৈছে 2, 5+2 গ'লে 7 পাওঁ, ঠিক তেনেকৈ 7 আৰু 11ৰ মাজত ডিফাৰেঞ্চ হৈছে 4, 7+4 কৰিলে আমি 11 পাওঁ, এতিয়া 11+6 কৰিলে আমি 17 পাম। নেক্সট ইয়াতে যিহেতু 2, 4, 6, ইয়াতে 8 যোগ কৰিব লাগিব, তো 17+8 কৰিলে কিমান হ'ব, 25, ইয়াতে একচুৱেলি 25 হ'ব লাগিছিলে। তো 25ৰ লগত 8 এবাৰ 10 যোগ কৰিব লাগিব, তো 10 যোগ কৰিলে 35, ঠিক আছে। তো নেক্সট 12 যোগ কৰিলে কিমান হ'ব, 35+12=47 আছে, গতিকে ইয়াতে অমিল সংখ্যাটো বাছিব দিছে, এইটো হ'ব কাৰেক্ট এনচাৰ 23, অপশ্যন চি। ইয়াৰ ঠাইত কি হ'ব লাগিছিলে, 25 হ'ব লাগিছিলে। তো কেতিয়াবা এনেকুৱা ছিৰিজত অমিলটো বাছিব দিয়ে, আৰু কেতিয়াবা শেষৰ ফালে কুৱেশ্যন মাৰ্ক এটা দি দিব বোলে ইয়াৰ পিছত নেক্সট সংখ্যাটো কি হ'ব, তেতিয়া কি হ'ব, আমি ইয়াত 12+ কৰিছোঁ, নেক্সটটো কি কৰিম, আমি ইয়াতে 14 এটা প্লাছ কৰিব লাগিব। তো 14+ কৰিলে যিটো সংখ্যা হ'ব তেতিয়া ইয়াৰে নেক্সট সংখ্যাটো হ'ব, এনেকুৱা ধৰণৰ কুৱেশ্যন আহে। নেক্সট কুৱেশ্যনটো লাগিছোঁ। ৰেছ 100 MRPত বস্তু এটা 20% ডিছকাউণ্টত ক্ৰয় কৰিছে, অৰ্থাৎ কষ্ট প্ৰাইচটো হৈছে, কিনা দামটো হৈছে 100 টকা লিখা দাম আছিলে, গতিকে 20% লেছ, অৰ্থাৎ 100 টকাত 20 টকা কম হৈছে, গতিকে কষ্ট প্ৰাইচটো হ'ব 80 ৰুপিজ, ডাইৰেক্টলি মাইনাছ কৰি দিলে হ'ল, 100 টকাত 20 টকা কম লৈছে, সেইকাৰণে 80 টকাত কিনিছে। নেক্সট কৈছে যে 20% লাভ, আকৌ MRPত 20% লাভ কৰিছে, এতিয়া 80 টকাত 20 ৰুপিজ লাভ কৰা নাই, MRPত লাভ কৰা বুলি কৈছে, গতিকে 100 টকাত 20 লাভ কৰিলে কিমান হ'ব, বিক্ৰী কৰা দামটো হ'ব SP, অৰ্থাৎ চেলিং প্ৰাইচটো হ'ব 120, 120 টকা। এতিয়া কৈছে যে তেওঁৰ কিমান লাভ বা লোকচান হ'ল, লোকচানটো নহ'বই কাৰণ লাভেই হ'ব, যিহেতু বিক্ৰী দামটো হৈছে 120 টকা আৰু ইয়াতে কিনা দামটো হৈছে 80 টকা। তো 120 টকাৰ পৰা 80 টকাটো বিয়োগ কৰি দিলে কিমান হ'ব, আমাৰ 40 ৰুপিজ, 40 ৰুপিজ কি হ'ব, এতিয়া লাভ হ'ব, গতিকে 40 ৰুপিজ প্ৰফিট, অপশ্যন চি টু এক্টেঞ্চাৰ হ'ব। নেক্সট অন্য এটা কুৱেশ্যন আহিছিলে, 1000 জনসংখ্যা থকা গাঁও এখনৰ জনসংখ্যা 10% বৃদ্ধি হ'লে 3 বছৰত মুঠ জনসংখ্যা কিমান হ'ব। ইয়াতে প্ৰথমতে গাঁওখনৰ জনসংখ্যা আছিলে 1000 জন, গতিকে
10% কই বাড়িব 3 বছৰৰ কাৰণে এটো প্ৰথম বছৰত কি হ'ব আমাৰ ইয়াতে ফার্স্ট ইয়াৰত কি হ'ব 1000 ৰ লগত আমি 10% উলিয়াম 10% হলে 10/100 ইজি হয় এনেকৈ জিৰো থাকিলে কোৱেশ্চন বিলাক আনসার কৰাত ইজি হয় ইয়াতে জিৰো কাটিব জিৰো জিৰো কাটিলে ইয়াত থাকিব আপোনাৰ 100 প্ৰথম বছৰত জনসংখ্যা বাঢ়িলে 100 গৰাকী অৰ্থাৎ নেক্সট ইয়াৰৰ কাৰণে মুঠ জনসংখ্যা কিমান হ'ব 1100 গৰাকী এটো বহুতে ভুল কৰিছে সেইকাৰণে মই ডিটেইলছ ডেসক্রাইব কৰি গান দেখুৱাইছো এটো নেক্সট এতিয়া 1100 জনৰ 10% বাঢ়িব সেকেন্ড বছৰত বহুতে কনফিউজন হৈছে এই অংকটো কি কাৰণে 1300 আনসার নহয় বহুতে এইটো আনসার কৰি থৈছে যে 1300 হ'ব ডাইৰেক্টলি কৈ দিছে 1000 ইনটু 10/100 ইনটু 3 কৈ দিছে 3 বছৰ যেতিয়া 3 ইনটু কৈ দিছে হৈ গৈছে বুলি ভাবিছে কিন্তু এইটো নহয় আনসারটো হ'ব বেলেগ হ'ব ইয়াতে চাওক এতিয়া 00 কাটিলে ইয়াতে এটা জিৰো কাটি গ'ল ইয়াত নেক্সট ইয়াৰত কিমান বাঢ়িব 100 জন নাবাঢ়ে ইয়াতে 110 জন বাঢ়িব প্ৰথম বছৰত 100 জন বাঢ়িলে ছেকেণ্ড বছৰত 110 জন বাঢ়িলে এতিয়া থাৰ্ড ইয়াৰত কিমান হ'ব মুঠ জনসংখ্যা প্ৰথমতে এই 1110 জন হ'ব কিয়নো 1000 জন আছিলে আকৌ নেক্সট ইয়াৰত কিমান হ'ল 110 জন বাঢ়িলে আগৰ বছৰত 100 জন বাঢ়িলে গতিকে 210 জন বাঢ়িলে অৰ্থাৎ 1210 জনৰ থাৰ্ড ইয়াৰত আমি 10% উলিয়াব লাগিব এইটো 10% হ'ব তো এইটো 10% উলিয়ালে কিমান হ'ব 0000 কাটিলে ইয়াতে 121 অৰ্থাৎ 121 জন বাঢ়িব থাৰ্ড ইয়াৰত এতিয়া টোটেল কিমান বাঢ়িলে 1 2+1 3 আৰু ইয়াৰ পিছত 1+1+1 3 তো 331 জন বাঢ়িলে আছিলে এই নাম্বাৰ ইজ ইনক্ৰিজ বাই 30% দেন ডিক্ৰিজ বাই 30% হোৱাট ইজ গেইন পাৰ্চেণ্টেজ অৰ লছ পাৰ্চেণ্টেজ প্ৰথমতে নাম্বাৰটো 30% কি হৈছে ইনক্ৰিজ হৈছে বাঢ়িছে নেক্সট আকৌ কি হৈছে 30% আকৌ ডিক্ৰিজ হৈছে গতিকে দেখাত এনেকুৱা লাগে যেন কোনো ধৰণৰ গেইন বা লছ নহয় কিন্তু ইয়াতে লছ হ'ব কিয়নো এইটো আমি ডাইৰেক্টলি 100 বুলি ধৰি কেনে কৰিলে ইজি হয় যিকোনো অংক কৰিলে পাৰ্চেণ্টেজৰ বিশেষকৈ 100 ধৰি ল'ব লাগে তো ইয়াতে আমি যদি নাম্বাৰটো ধৰি লওঁ 100x ধৰোঁ তো 100x ইনটু 30% প্ৰথমতে বাঢ়িব গতিকে 100+30 হ'ব ডাইৰেক্ট লিখিছোঁ 100+30 হ'লে 130 হ'ব বাই 100 হৈ গ'ল এইটো এইটো হৈছে যেতিয়া বাঢ়িব আকৌ কি কৈছে নেক্সট কমিব কৈছে কিমান 30% কমিব তো 100ৰ পৰা 30 মাইনাছ কৰিলে কিমান থাকিব 70 বাই 100 তো এইখিনি আমি পূৰণ কৰিলে কিমান পাম ইয়াতে 00 কাটি গ'ল এইটো 0 কাটিলোঁ ইয়াতে 2টা 0 ইয়াতে 2টা 0 কাটিলে কিমান থাকিলে 13 ইনটু 7 কৰিলে কিমান হ'ব 13 × 7 কিমান 91 বা এনেকুৱাকৈ ইনটু কৰিব পাৰি 7 ইনটু 3 21 1 থাকিব 2 যাব তো 7 ইনটু 1 7+2 9 91x অৰ্থাৎ যিটো নাম্বাৰ আছিলে এইটো কমি গৈ কিমান হ'ল 91 হ'ল কিমানত কমিছে এইটো 100ৰ পৰা গৈ 91x হৈ গ'ল গতিকে কিমান কমিলে 100 মাইনাছ প্ৰথমতে নাম্বাৰটো 100 ধৰিছিলোঁ তো 91 হৈ গ'ল তো 100ৰ পৰা 91 হ'লে 9 কমিছে গতিকে 9% হ'ব ইয়াতে কাৰেক্ট এনচাৰ 9% কি হ'ব এইটো লছ হ'ব 9% লছ অৰ্থাৎ অপশ্যন বিটো কাৰেক্ট এনচাৰ এইটোত আমি মেথছৰ যিখিনি কুৱেশ্যন লাভ কৰিলোঁ গোটেইখিনি আলোচনা কৰিলোঁ ভাল লাগে লাইক কৰিব আৰু ইয়াৰ পিছত এনেকুৱা ধৰণৰ বিভিন্ন মেথছ জি কে আৰু ৰিজনিঙৰ লগতে অন্যান্য কুৱেশ্যন পেপাৰসমূহ লাভ কৰি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যিসকলে ডি এইচ এছৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে পূজাৰ পিছতে খুব সম্ভৱ এক্সাম অনুষ্ঠিত হ'ব সকলোৱে ভালদৰে প্ৰিপাৰেশ্যন কৰক ধন্যবাদ।